শিবসাগৰৰ এটা উদিয়তে ভাইৰেল হৈছে লাচিত গগৈ নামৰ এজন নেতা তেওঁৰ লগত মিলন বুঢ়াগোহাঁই বোলে আটাচুৰ এজন নেতাই ফোনত কথা পাতিছে লাচিত গগৈয়ে তপন গগৈৰ স্থানত যোৰহাট সমষ্টিৰ পৰা বোলে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰে এই অডিঅ' কেছেটক লৈ যথেষ্ট চৰ্চা চলিছে দুয়োৰে বক্তব্য শুনক গুড মৰ্ণিং কালি লগ পালা নাই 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 এটা ডাঙৰ গিফ্ট মানে এটা কি ল'ম তাকে চিন্তা কৰি আছে তোমাৰ পৰা কি ল'বা কোৱা তাকে চিন্তা কৰি আছে এতিয়া যদি যিকেইটা তোৰ তাত চহী কৰিছে সেইকেইটাক তই কেনেকে বুজা আহোম সংগঠন কোনো যাতে কাইলৈ দেখোন আহোম সংগঠনে আকৌ মানে তপন কৰি লাগে বুলি কিন্তু চিঞৰিব নোৱাৰিব সেইটো ৰেচপনচিবিলিটি তই ল'ব লাগিব কিন্তু কাইলৈ যদি কেনেবাকে চিঞৰি দিয়ে আকৌ যে কি নাম কয় তপন কৰিব লাগে বুলি তেতিয়াহ'লে কিন্তু আল্টিমেটলি এইটো ৰেচপনচিবিলিটি তোৰ থাকিব বুলি ক'লে সেইটো কৈ পাৰিবি বুলি ক'লে তাৰপিছত মই ক'লো বোলো মই কথা পাতিম পাৰিম বুলি ক'লো মই বাকী সংগঠনটো চব আছে মোৰ লগত অঁ তাৰপৰা কৈছে তোৰ বোলে তোৰ কথাটো শুনেই কিন্তু কেন্দ্ৰীয় নকবি বুলি কৈছে মানে কৈছে কেন্দ্ৰীয় এইবোৰ কথা একো নকবি কিন্তু মই তোমাক একদম চব কথা কৈ দিলো গম পাইছা নাই কৈছে কেন্দ্ৰীয় একো কথা নকবি মোৰ কথা কি আছে বসে তাৰপৰা কৈছে নাই সি বোলে লাগি আছে সি ঠিকে আছে ডাইৰেক্ট কৈছে মানে সি লাগি আছে ঠিকে আছে সি অলপ এক্টিভে হয় কিন্তু মানে এমপিৰ কাৰণে ফটককে আল্টিমেটলি মানুহে চুইটো মানে তাক প্ৰিফাৰ কৰিবলৈ নকয় সেইটো আচলতে মানে পাব্লিক আমাৰ ৰিপৰ্টত যাব কৈছে মানে আমাৰ ৰিপৰ্টত যাব কিন্তু তহঁতৰ পিনৰ পৰা এই বস্তুটো তই যদি কৰিব পাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ এই প্ৰক্ৰিয়াটোত সদৌ অসম ছাত্ৰ সন্থাই গ্ৰহণ কৰা ভূমিকাক অখিল গগৈয়ে যথেষ্ট সমালোচনা কৰিছে আজি পুনৰ সমালোচনা কৰে আচুক অখিল গগৈ এইদৰে অসম ছাত্ৰ সন্থাই আপোচ কৰিছে এই কথাটো মই কোৱা কথা নহয় ইতিমধ্যে তেওঁলোকৰ উপদেষ্টা বসন্ত ডেকাই কৈ দিলে সদৌ অসম ছাত্ৰ সন্থাই আপোচ কৰিছে এইটো দুৰ্ভাগ্য অসমৰ আটাইতকৈ ডাঙৰ জাতীয় সংগঠনটোৱে আপোচ কৰিছে আপোচ কৰিছে চৰকাৰৰ লগত আপোচ কৰিছে আৰ এছ এছ আৰু বিজেপিৰ যিটো ডিজাইন সেই ডিজাইনটোৰ লগত তেওঁলোকে আপোচ কৰি পেলাইছে মই কোৱা কথাটো নহয় মই কোৱা কথাটো নহয় মই কোৱা কথাটো নহয় তেওঁলোকৰ উপদেষ্টাই কৈ দিছে যে বিজেপিৰ যিটো মূল সাম্প্ৰদায়িক ডিজাইন বিজেপিৰ যিটো মূল বৰ্ণবাদী ডিজাইন সেই বৰ্ণবাদী ডিজাইনটোত তেওঁলোকে মানে আপোচ কৰিছে এইটো